চক এতিয়া প্রথম পকাব লাগিব চাবি, এয়া পকালো চাবি। তো হৈ গল মেচিন চালু, এয়া দেখিছে নহয় আগফালে, সেয়া দেখিছে নহয়। এতিয়া মই কি কৰিম, এই লকডাল যিডাল দেখিছে এডাল নমাই ল'ম। লক নমোৱাৰ পাছত এইফালে এইটো এক্সেলেটাৰ দি ল'ম, হাফ দিম, বেছি নিদিওঁ মই। এনে অকণমানহে আপোনালোকক দেখাইছোঁ, দেখিছেনে এক্সেলেটাৰ বাঢ়ি গ'ল। এতিয়া কি কৰিম ধৰচোন, বেছি দূৰৰ পৰা নল'বি হা। নমস্কাৰ, আজি মানে মোৰ পিছফালে এখন দেখিছে টাটা হিতাচি হয়, এখন হয় ফকলেণ্ড, ঠিক আছে। এইটো হাইড্ৰলিকত চলে, মানে ডিজেলত চলে আৰু, হাইড্ৰলিকৰ দ্বাৰাই কাম কৰা হয় গোটেই ফাংচনবোৰ। এইটো মেচিন, তো এই মেচিনটো হ'ল EX210। তো ইয়াৰ যিটো বকেটৰ কেপাচিটি নহয় এনে 210 বুলি কয় আৰু। তো ইয়াতকৈ বেছি ডাঙৰ আছে, সৰু আছে, চবেই আছে। তো এইটো হ'ল টাটা হিতাচি, ইয়াত দেখিছে নহয় টাটা হিতাচি লিখা আছে। তো এইখন ফকলেণ্ড। তো এইফালে আপোনালোকে দেখা পাইছে এডাল চেন হয় আৰু এইটো টেক মটৰ বুলি কয়, তো এইটো মটৰ, ঠিক আছে। তাৰপিছত এইফালে এনেকৈ আগফালে হয় আৰু এইফালে পিছফালে হয়। তো মই দেখাইছোঁ আৰু এইডাল কয় বম, আগৰডাল কয় ষ্টিক, আৰু একেবাৰে আগত থকা যিটো মানে এইয়া দেখিছে নহয় এইটো যিটো মাটি খান্দে এইটো কয় বকেট। বাকী বহু কিবা কিবি নাম আছে, মই যিবোৰ ইমান ভালকৈ নাজানো। এয়া হ'ল কিবা চুইং মটৰ নে কি কিবা তেনেকৈও কয় এইটো। তাৰপৰা তেলটো সোমাই আহি তাত, যি কি নহওক। এতিয়া কথাটো হ'ল কি, আজি বহু বছৰ আগতে মই অকণমান শিকিছিলোঁ আৰু এই ফকলেণ্ডখন। তো আজি ভাবিছোঁ অকণমান ট্ৰাই কৰি চাওঁ, মই জানিমনে নেজানিম নাজানো, কিন্তু তো ট্ৰাইটো কৰি চাওঁ, মানে তো কি হ'ব হ'ব আৰু। হে, তো চলাই চাওঁ দেই, অলপ ভয় ভয়ো লাগিছে, গম পাইছেনে। কি আছে মই আপোনালোকক দেখাই আছোঁ, খোল খাবনে? তো খোল খালে বাৰু, তো প্ৰথম ইয়াত মই অকণমান কিবা কিবি দেখাই লৈছো, ঠিক আছে, দৰ্জা খোল খালে। তো ইয়াত বৰ বেছি ফাংচন নাই, এইটো মিটাৰটো আপোনালোকে দেখিছে। তাৰপিছত এইডাল হ'ল মানে যেতিয়া চেনডাল এনেকুৱাকৈ থাকে নহয়, তো মটৰটো পিছফালে থাকিলে, তো চিধা যদি আপুনি আগফালে এনেকৈ গচকি দিয়ে নহয় এডাল, তেতিয়াহ'লে আগফালে যাব, আৰু যদি পিছফালে গচকে তেতিয়াহ'লে পিছফালে যাব। বা এই বস্তুটো যদি গোটেই মেচিনটোৱে ইফালে ঘূৰাই কিনি থয়, তেতিয়াহ'লে যদি পিছফালে গচকে আগফালে যাব আৰু আগফালে গচকিলে পিছফালে যাব, মানে এনেকৈ চিধা যদি থোৱা আৰু, কিয়নো দুইফালে যায় চলে ন। তো চিধা হ'লে এনেকৈ আৰু, তো চিধা হ'লে আপুনি এনেকৈ ডাইৰেক্ট গচকিব লাগিব, এইটো হাইড্ৰলিক, ঠিক আছে, হাইড্ৰলিকত চলে। তাৰপৰা এই দুটা হ'ল ভৰি দিয়া। তো ইয়াত আছে কিছুমান চুইচ, ৱাইফায়াৰ আছে, তাৰপিছত লাইটৰ আছে, তো এনেকৈ কিবা কিবি আছে, এখন চিট দেখিছে আপোনালোকে। তো এতিয়া ইয়াত এনেকৈ বহি পেলাই ইয়াত দিব লাগিব চাবি, ঠিক আছে। এই দুটা বস্তু দেখিছে নহয়, ইয়াত এতিয়া পিন আছে এই ভিতৰত যে, ইয়াত মই এতিয়া দেখাব নোৱাৰোঁ, চাৰিটা পিন আছে, এফালে এটা, এফালে এটা, এফালে এটা, এফালে এটা, আৰু এইডাল যিডাল লিভাৰ দেখিছে নহয়, এয়া এইডাল লিভাৰ, দুডাল লিভাৰ আছে আৰু। তো এই দুইডাল লিভাৰত চাৰিটা চাৰিটা আঠটা আছে, তো আঠটাই এইফালে দুটা, তো এই দুডাল মানে ছডালে কাম কৰে। তাৰপিছত ইয়াত এক্সেলেটাৰ আছে, এইটো ল' 1 মিনিট, হাই এনেকুৱাকৈ, তো এক্সেলেটাৰ চব মেচিনৰ বেলেগ বেলেগ, এইটো এনেকুৱা ধৰণৰ কিছুমান অট'মেটিক। তাৰপিছত এইটো হ'ল লক, যি হাইড্ৰলিকৰ মেচিনটো গোটেইটো লক কৰি থয়, এতিয়া লক আছে, যেতিয়া চাবিটো অন কৰাৰ পিছত মানে ফাংচনবোৰ কাম কৰিবৰ কাৰণে এইটো এনেকৈ দি লয়, ঠিক আছে। তো বৰ্তমান লকত থাকক। তাৰপৰা এতিয়া কথাটো হ'ল কি, কোনটোৱে কি কয় মই ইমান ভালকৈ নাজানো দেই, বহুত দিনৰ মূৰত আজি ধৰিছোঁ। তো মোৰ হিচাপত এই বস্তুটোৱে চুইং কৰে নেকি, নহ'লে এইটোৱে চুইং কৰিব, নহ'লে এইটোৱে চুইং কৰিব, মানে ঘূৰে বস্তুটো। যদি এনেকৈ দবাই দিওঁ নহয় এনেকৈ, তো এনেকৈ কৰি দিলে মানে এনেকৈ লেফ্ট ছাইডত ঘূৰিব, আৰু যদি এনেকৈ কৰি দিওঁ ৰাইট ছাইডত ঘূৰিব। তাৰপিছত এনেকৈ কৰি দিলে আগত যিডাল ষ্টিক আছে, একেবাৰে আগত যিডাল দেখিছে নহয় এডাল, এডাল দীঘল হ'ব, আৰু যদি এনেকৈ কৰি দিওঁ পিছফালে টানি দিওঁ, আগৰ ষ্টিকডাল চুটি হ'ব। তাৰপিছত এইডাল কয় বম, যিডাল বহুত ডাঙৰ নহয়, ইয়াৰ পৰা পিন আছে, এই পিনৰ পৰা এনেকৈ যিডাল গৈ আছে, তো সেইডাল যদি এনেকৈ আগলৈ কৰি দিওঁ তেতিয়াহ'লে ডাউন হ'ব, এনেকৈ ডাউন, আৰু এনেকৈ ওপৰলৈ উঠিব এডাল। তাৰপিছত বকেটৰ যিটো কাম কৰে নহয়, বকেটটো মূৰাটো এনেকৈ, মানে বকেটটো যেতিয়া গোটেইকেইটা ফাংচন একেলগে কাম কৰিব লাগিব, গোটেই কেইবাটাও 4-5টা বা 3-4টা একেলগে কাম কৰিব লগা হয়, তেতিয়াহে বস্তুটো ধুনীয়াকৈ খাপ খায়। অকল মানে বকেটটো খুলিলেও নহ'ব, মেলিলেও নহ'ব, বম, ষ্টিক, তাৰপিছত বকেট, 3টা একেলগে কাম কৰিব লাগিব। তাৰপৰা এডালটো আছেই, এতিয়া এইটোৱে এনেকৈ বকেটটো বন্ধ কৰে আৰু এইটোৱে বকেটটো খোলে। ত
তারপিছত এতিয়া মই কৰিম এতিয়া ট্ৰাই লেটছ গো সক এতিয়া প্ৰথম পকাব লাগিব সাবি ইয়া পকালো সাবি তো হৈ গল মেচিন চালু ইয়া দেখিছে নহয় আকলে ইয়া দেখিছে নহয় এতিয়া মই কি কৰিম এ লকডাল জিডাল লিখিছে এডাল নমাই লম লক নমোৱা পাছত এফালে এটো এক্সেলেটর দিলম হাফ দিম বেশি নিদ মই এনে অকমানে আপনার দেখা দেখিছে না এক্সেলটা বাহি গল এটা কি করম ধরছুন বেশি দূর বা নলমি হ্যাঁ এডাল এডাল যেটা লিখে নয় এডাল উপলে বইলে উপলে হব এ এডাল দেখিছে নয় এডাল উপলে হয়ে গে আছে এটা এটু যদি এনেকে কই দিও বকে সবরে সিস্টেমবোৰ বেলেগ বেলেগ মজা আছে কিন্তু কেতিয়াবা মাটি কাম যেতিয়া হ'ব নহয় তেতিয়া আপোনালোকক ভালকৈ চলাই পেলাই দেখাম কেনেকুৱাকৈ মাটি কাটো আৰু কেনেকুৱাকৈ পেলাওঁ মজা